নিউজ এনিলৈ আমাৰ আন্তৰিক শুভেচ্ছা আৰু সমৰ্থন আছে। অসমৰ সংঘাত জগতত ই এক বলিষ্ঠ ভূমিকা গ্ৰহণ কৰক, অসমৰ সমাজ জীৱনত অসমৰ জনজীৱনত এক দিগদৰ্শন হওক, এই শুভেচ্ছা আমি ৰাখিছোঁ। আৰু অনাগত সময়ত অসমৰ প্ৰতিটো জাতীয় সমস্যাক যাতে ই সঠিক ৰূপত উপস্থাপন কৰিব পাৰে আৰু সঠিক বাট দেখাব পাৰে অসমৰ জনগণক, এই আশা আমি ইউনিউজ এনিৰ পৰা বিচাৰিম।